চৰকাৰী কাৰ্যালয়সমূহত আমি হেণ্ড চেনিটাইজাৰ বা চাবোনৰ ব্যৱস্থা যাতে কৰিব পাৰোঁ তাৰ বিষয়েও আমি নিৰ্দেশ দিছোঁ আৰু স্কুল কলেজ আমি যিহেতু বন্ধ ঘোষণা কৰিছোঁ আমি স্বাস্থ্য বিভাগ আৰু শিক্ষা বিভাগৰ পৰা এটা আমি সিদ্ধান্ত লৈছোঁ যে আমাৰ শিক্ষকসকল স্কুললৈকে যাব আৰু স্কুলৰ কাষৰ যিবিলাক ৰাইজ আছে বা পেৰেণ্টছ আছে স্কুলৰ লগত কাষত থকা গাঁও আছে এই গাঁওবিলাকত তেওঁলোকে সজাগতা সভাৰ জৰিয়তে কৰনা ভাইৰাছৰ যিটো ভয়াৱহতা তাৰ বিষয়ে ৰাইজক সজাগ কৰিব স্কুল যদিও বন্ধ তথাপিতো আমি মিড ডে মিল ডিষ্ট্ৰিবিউচন আমি কৰি থাকিব খুজিছোঁ কোনোবা ষ্টুডেণ্টে যদি স্কুললৈকে আহে আৰু টিচাৰসকলে তেওঁলোকক কুক মিড ডে মিল নহ'লেও ৰাইচটো তেওঁলোকক যোগান ধৰি থাকিব অৰ্থাৎ আমি বিচৰা নাই যে কোনো ধৰণৰ ল'ৰা ছোৱালী হাৰ্ডশ্বিপত থাকিব লাগে গতিকে স্কুল যদিও বন্ধ কোনোবা যদি ল'ৰা ছোৱালী মিড ডে মিলৰ সময়ত আহে আমি হয়তো কুক মিড ডে' মিল বনালে আৰু এটা গেডাৰিং হ'ব আমি গেডাৰিং কৰিব খোজা নাই কিন্তু তেওঁলোকক আমি চাউলটো আমি দি পঠাম ঘৰত যাতে বনাই খাব পাৰে শিক্ষকসকল নিয়মিত স্কুলত আহি তেওঁলোকে কাষৰ গাঁওসমূহলৈকে যাব যাতে গাঁওসমূহত সজাগতা সভা আদি অনুষ্ঠিত কৰিব পৰা যায়